ইয়া রঙালী বিহুলে আহিছো দেই ৰাইজ সকল, ইয়া দেখিছে আপোনালোকে রঙালী তিনখন 2023 লেঙেৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হৈছে। আজি শেষৰ দিন, আজি যথেষ্ট সমাগম, মানুহৰ সমাগম হোৱাৰ সম্ভাৱনা আছে, কিয়নো নিশাৰ ভাগলৈ বিশেষকৈ জুবিন গাৰ্গৰ প্ৰগ্ৰাম আছে। বৰ্তমানেও বাৰেৰহণীয়া বিভিন্ন সাংস্কৃতিক অনুষ্ঠান চলি আছে। বিশেষকৈ আমি যি উত্তৰ পূবৰ যি হাত বাই ভনী কওঁ, অসম, অৰুণাচল, মেঘালয়, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা আদিকে ধৰি এইবিলাক প্ৰদেশৰ পৰা বিভিন্ন সাংস্কৃতিক অনুষ্ঠান আছে বুলি আজি জানিবলৈ পাইছোঁ। গতিকে আপোনালোকক দেখুৱাম, চাই থাকক ভিডিঅ'টো, লাইক কৰিব, শ্বেয়াৰ কৰিব। প্ৰদৰ্শনী মেলা এয়া, অৰুণাচলৰ পৰা আহিছে এওঁলোক। আমি যে উত্তৰ পূবৰ হাতাই ভনী বুলি কওঁ, প্ৰত্যেক ৰাজ্যৰ পৰা আহিছে বিভিন্ন প্ৰদৰ্শনীৰ কাৰণে, বিভিন্ন সাংস্কৃতিক অনুষ্ঠান পাতিবলৈ। এয়া মিজোৰাম, মিজোৰামতো বিশেষভাৱে আমাৰ অসমৰ নিচিনাই গাহৰি মাংস আৰু বিভিন্ন আমাৰ এয়া সামগ্ৰী আৰু এয়া নাগালেণ্ড, নাগালেণ্ডৰ পৰা আহিছে বিভিন্ন কাপোৰ, নাগালেণ্ডৰ যি গাহৰি চলে, গাহৰিটো আমাৰ নৰ্থ ইষ্ট আইটেম কৰি আছে। এয়া মণিপুৰ, মণিপুৰৰ চালাড, চালাড পিজ্জা, মণিপুৰ এয়া চালাডৰ বিভিন্ন আইটেম ৰাখিছে। ত্ৰিপুৰা, এয়া ত্ৰিপুৰা, ত্ৰিপুৰাটো ঠিক তেনেকৈ কিছু খাদ্য ৰাখিছে নেকি, প্ৰায় দেখিছেগৈ এতিয়া বৰ্তমান মানে ত্ৰিপুৰা খাদ্য এইদৰে ভাল পাব ন, সাংস্কৃতিক অনুষ্ঠান চলি আছে, প্ৰদৰ্শনী মেলাও চলি আছে লগে লগে। ইয়াতে ট্ৰেড এণ্ড এক্সিবিশ্যন এক্সপো চলি আছে আৰু মানুহৰ সমাগমো ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি আহি আছে। নিশা ভাগলৈ আৰু বেছি মানুহ হোৱাৰ সম্ভাৱনা আছে, কিয়নো জুবিন গাৰ্গৰ প্ৰগ্ৰেম এয়া ইতিমধ্যে জনসমূদ্ৰত পৰিণত হৈছেই, আপোনালোকে দেখিছেই। আৰু মানুহ হোৱাৰ সম্ভাৱনা আছে, কিয়নো এতিয়াও সময় হোৱা নাই, এতিয়া 11 বাজিছে। জুবিনৰ অনুষ্ঠান হ'ব প্ৰায় 1-1.5 বজাত। গতিকে টিংখাঙৰ ৰঙালী আজি জনসমূদ্ৰত পৰিণত হোৱাৰ পূৰা সম্ভাৱনা আছে। আপোনালোকে দেখিলেই ষ্টেজত ইতিমধ্যে উঠিবলৈ আৰম্ভ কৰিছিলে পেণ্ডেলত ওলমিবলৈ। ভালো,